প্ৰকৃতিৰ তাণ্ডৱত বিধস্ত বিশ্বৰ একাংশ দেশ আগন্তুক দিনত আৰু সংহাৰী ৰূপ ধাৰণ কৰিব প্ৰকৃতিয়ে ঘণ্টাত এশ আঠচল্লিছ কিলোমিটাৰ বেগত আহিছে হিদায়া ভাৰত মহাসাগৰ উৎপত্তি হৈছে এই শক্তিশালী ঘূৰ্ণী বতাহ ঘণ্টাত বিৰান্নব্বৈৰ পৰা এশ আঠচল্লিছ কিলোমিটাৰ বেগত আহি আছে এই ঘূৰ্ণী বতাহ এই বিষয় সন্দৰ্ভত জনাই যাম সব্য প্ৰকৃতিৰ তাণ্ডৱত বিধ্বস্ত বিশ্বৰ একাংশ দেশ আগন্তুক দিনত আৰু সংহাৰী ৰূপ ধাৰণ কৰিব প্ৰকৃতিয়ে ঘণ্টাত এশ আঠচল্লিছ কিলোমিটাৰ বেগত আহিছে হিদায়া ভাৰত মহাসাগৰত উৎপত্তি হৈছে এই শক্তিশালী ঘূৰ্ণী বতাহ ঘণ্টাত বিৰান্নব্বৈৰ পৰা এশ আঠচল্লিছ কিলোমিটাৰ বেগত আহিছে হিদায়া হিদায়াৰ উৎস হৈছে ভাৰত মহাসাগৰৰ দক্ষিণ অংশ ঘূৰ্ণী বতাহৰ ফলত বৰ্তমান তান্জেনিয়াত বিস্তৰ ক্ষতিসাধন বৰ্তমান বন্ধ কৰি দিয়া হৈছে সাগৰৰ পাৰৰ সকলো কাৰ্যকলাপ আৰু আমি যিহেতু জনাইছোঁ যে বিগত কিছুদিনৰ পৰা বিশ্বৰ পৰা একাংশ দেশত প্ৰকৃতিয়ে কালৰূপ ধাৰণ কৰা বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে লাগিলে সেয়া চীনেই হওক বা পাকিস্তানেই হওক বা অন্য বা ব্ৰাজিলেই হওক বিশ্বৰ কেইবাখনো দেশত ইতিমধ্যে প্ৰকৃতি ৰূষ্ট হৈ পৰা বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে আৰু ইতিমধ্যে প্ৰকৃতিৰ তাণ্ডৱত বিধ্বস্ত হৈ পৰিছে বিশ্বৰ একাংশ দিশ বিশ্বৰ একাংশ দিশ বৰ্তমান প্ৰকৃতিৰ যি ৰূষ্ট প্ৰকৃতিৰ যি তাণ্ডৱ আছে সেই ৰূষ্ট প্ৰকৃতিৰ তাণ্ডৱৰ কবলত পৰা বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে আৰু শেহতীয়াকৈ আগন্তুক দিনত আৰু সংসাৰী ৰূপ ধাৰণ কৰিব প্ৰকৃতি আহিবলগীয়া দিনসমূহৰ আৰু প্ৰকৃতিয়ে আৰু সংসাৰী ৰূপ ধাৰণ কৰিব বুলি ইতিমধ্যে জাৰি কৰা হৈছে আৰু শেহতীয়া তথ্য অনুসৰি ঘণ্টাত এশ আঠচল্লিছ কিলোমিটাৰ বেগত আহি আছে হৃদয়া অৰ্থাৎ ঘণ্টাত এশ আঠচল্লিছ কিলোমিটাৰ বেগত ইতিমধ্যে হৃদয়া আহি আছে বুলি বৰ্তমান সময়ত জানিব পৰা গৈছে আৰু ভাৰত ভাৰত মহাসাগৰত উৎপত্তি হৈছে এই শক্তিশালী ঘূৰ্ণী বতাহ শক্তিশালী ঘূৰ্ণী বতাহ হৃদয়া ইতিমধ্যে আহি আছে বেগত এশ আঠচল্লিছ কিলোমিটাৰ বেগত আহি আছে এই ঘূৰ্ণী বতাহজাক আৰু ইতিমধ্যে ভাৰত মহাসাগৰ উৎপত্তি হৈছে শক্তিশালী ঘূৰ্ণী পতাত যাৰ ফলত এতিয়া বিশ্বৰ বিভিন্ন প্ৰান্তত প্ৰকৃতিয়ে তাণ্ডৱ চলাই থকা দেখিবলৈ পোৱা গৈছে লাগিলে সেয়া ব্ৰাজিলেই হওক বা পাকিস্তানেই হওক বা চীনেই হওক ইতিমধ্যে সকলোতে প্ৰকৃতিয়ে বৰ্তমান বিস্তৰ ক্ষতিসাধন কৰা দেখিবলৈ পোৱা গৈছে তাৰ সমান্তৰালকৈ অসমতো ইতিমধ্যে প্ৰকৃতিয়ে কালৰূপ ধাৰণ কৰা দেখিবলৈ পোৱা গৈছে বতৰ বিজ্ঞানী কেন্দ্ৰই ইতিমধ্যে ইখনৰ পিছত সিখনকৈ সতৰ্ক পানী জাৰি কৰা দেখিবলৈ পোৱা গৈছে আগন্তুক দিনসমূহলৈ আৰু শেহতীয়াকৈ ইতিমধ্যে জানিব পৰা মতে ভাৰত মহাসাগৰ উৎপত্তি হৈছে এটি শক্তিশালী ঘূৰ্ণী বতাহ আৰু এই শক্তিশালী ঘূৰ্ণী বতাহবিধৰ নাম হৈছে হৃদয়া আৰু এই হৃদয়া ঘণ্টাত এশ আঠচল্লিছ কিলোমিটাৰ বেগত আহি আছে বুলি বৰ্তমান সময়ত জানিব পৰা গৈছে আৰু ঘণ্টাত বিৰান্নব্বৈৰ পৰা এশ আঠচল্লিছ কিলোমিটাৰ বেগত আহি আছে এই ঘূৰ্ণী বতাহজাক অৰ্থাৎ এই শক্তিশালী ঘূৰ্ণী বতাহ যি ঘূৰ্ণী বতাহ ভাৰত মহাসাগৰত বৰ্তমান উৎপত্তি হৈছে বুলি জানিব পৰা গৈছে সেই ঘূৰ্ণী বতাহজাক বিৰান্নব্বৈৰ পৰা এশ আঠচল্লিছ কিলোমিটাৰ বেগত বৰ্তমান আহি আছে বুলি জানিব পৰা গৈছে আৰু শেহতীয়া তথ্য অনুসৰি হৃদয়াৰ উৎস হৈছে ভাৰত মহাসাগৰৰ দক্ষিণ অংশ অৰ্থাৎ ভাৰত মহাসাগৰৰ দক্ষিণ অংশত এই ঘূৰ্ণী বতাহজাকৰ উৎস উৎস বৰ্তমান লাভ কৰিছে বা জলবায়ুৰ কেন্দ্ৰৰ যিসকল বিষয়ববীয়া আছে সেই জলবায়ু কেন্দ্ৰীয় বিষয়ববীয়াসকলে ভাৰত মহাসাগৰৰ দক্ষিণ অংশত ইয়াৰ উৎস বুলি বৰ্তমান সময়ত তেওঁলোকে সদৰি কৰিছে আৰু ঘূৰ্ণী বতাহৰ ফলত তানজেনিয়া বৰ্তমান বিস্তৰ ক্ষতিসাধন হোৱা দেখিবলৈ পোৱা গৈছে অৰ্থাৎ এই ঘূৰ্ণী বতাহজাকৰ ফলতেই তানজেনিয়াত বৰ্তমান বিস্তৰ ক্ষতিসাধন হোৱা হৈছে বুলি বৰ্তমান সময়ত খবৰ আহি পৰিছে আৰু ইতিমধ্যে প্ৰকৃতিয়ে কালৰূপ ধাৰণ কৰিছে প্ৰায় বিশ্বৰ কেইবাখনো বিশ্বৰ কেইবাখনো দেশৰ ইতিমধ্যে প্ৰকৃতিয়ে কালৰূপ ধাৰণ কৰা দেখিবলৈ পোৱা গৈছে আৰু তাৰে যে এক জ্বলন্ত উদাহৰণ হৈছে এই হৃদয়া নামৰ এই ঘূৰ্ণী বতাহজাক আৰু ঘণ্টাত বিৰান্নব্বৈৰ পৰা এশ আঠচল্লিছ কিলোমিটাৰ বেগত আহি আছে এই ঘূৰ্ণী বতাহজাক আৰু ভাৰত মহাসাগৰত উৎপত্তি হৈছে বুলি বৰ্তমান সময়ত এই কথা জানিব পৰা হৈছে আৰু হৃদয় উৎস হৈছে ভাৰত মহাসাগৰৰ দক্ষিণ অংশ ভাৰত মহাসাগৰৰ দক্ষিণ অংশত এই ঘূৰ্ণী এই শক্তিশালী ঘূৰ্ণী বতাহজাকৰ উৎস হৈছে বুলি বৰ্তমান সময়ত জানিব পৰা গৈছে আৰু ইতিমধ্যে বৰ্তমান বন্ধ কৰি দিয়া হৈছে সাগৰৰ পাৰৰ সকলো কাৰ্যকলাপ অৰ্থাৎ সাগৰৰ পাৰত যিসকল বাসিন্দা আছে বা সাগৰৰ পাৰত যি সাগৰৰ পাৰত সাগৰৰ লগত পাৰৰ লগত জড়িত যিসকল কাৰ্যকলাপ আছে সেই কাৰ্যকলাপসমূহ সম্পূৰ্ণৰূপে বৰ্তমান সময়ত বন্ধ কৰি দিয়া হৈছে বুলি জানিব পৰা গৈছে আৰু শেহতীয়া তথ্য অনুসৰি সাত দশমিক ন মিটাৰ ন মিটাৰলৈ উপনীত হৈছে ঘূৰ্ণী বতাহ হৃদয়ৰ উচ্চতা অৰ্থাৎ হৃদয়ৰ উষ্ণতা বৰ্তমান দিনক দিনে বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে যিহেতু আমি জনাইছোঁ যে ভাৰত মহাসাগৰত উৎপত্তি হৈছে এই শক্তিশালী ঘূৰ্ণী বতাহজাক আৰু এই শক্তিশালী ঘূৰ্ণী বতাহজাক সাত দশমিক ন মিটাৰলৈ ন মিটাৰলৈ বৃদ্ধি হৈছে বুলি বৰ্তমান সময়ত জানিব পৰা গৈছে আৰু ইয়াৰ উপৰিও তানজেনিয়াৰ ডাৰ এছ চালামৰ মাফিয়া দ্বীপত ভূমিস্খলনৰ ফলত বিস্তৰ ক্ষতিসাধন হোৱা বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে যিহেতু এই ঘূৰ্ণী বতাহজাকে বৰ্তমান সময়ত তানজেনিয়াই বিস্তৰ ক্ষতি সাধন কৰিছে আৰু বিস্তৰ ক্ষতি সাধনৰ ফলত সমগ্ৰ যি তানজেনীয়া যি তানজেনীয়া আছে সেই তানজেনীয়া বৰ্তমান পানীৰ তলত বুৰ যোৱা দেখিবলৈ পোৱা গৈছে আৰু ইতিমধ্যে বিশ্বৰ কেইবাখনো দেশত ইতিমধ্যে প্ৰকৃতিয়ে কালৰূপ ধাৰণ কৰা দেখিবলৈ পোৱা গৈছে তাৰ সমান্তৰালকৈ অসমতো ডিমা হাচৰ যিহেতু বিগত কিছুদিনৰ পৰা নেৰানেপৰা বৰষুণ আহি আছে আৰু নেৰা নেপেৰা বৰ বৰষুণৰ ফলতে ইতিমধ্যে সমগ্ৰ ডিমা হাচাও জিলা বৰ্তমান পানীৰ তলত বুৰ যোৱা দেখিবলৈ পোৱা গৈছে আৰু শেহতীয়াকৈ ডিমা হাচাও যি জিলা প্ৰশাসন আছে সেই জিলা প্ৰশাসনৰ তৰফৰ পৰা আগন্তুক দহ দিনলৈ ইতিমধ্যে সতৰ্কবাণী জাৰি কৰা দেখিবলৈ পোৱা গৈছে আৰু ইয়াৰ লগতে এতিয়া পুনৰ প্ৰকৃতিয়ে আৰু আগন্তুক দিশসমূহত সংসাৰী ৰূপ ধাৰণ কৰিব বুলি ইতিমধ্যে জলবায়ু কেন্দ্ৰৰ পৰা খবৰ লাভ কৰা হৈছে আৰু ইতিমধ্যে বতৰ বিজ্ঞানী কেন্দ্ৰেও ইতিমধ্যে সতৰ্কবাণী জাৰি কৰা দেখিবলৈ পোৱা গৈছে আৰু ভাৰত মহাসাগৰত যি শক্তিশালী ঘূৰ্ণী বতাহ উৎপত্তি হৈছে হিদায়া সেই হিদায়াৰ ফলত সমগ্ৰ তানদিনীয়া চহৰ বতৰ বৰ্তমান বিস্তৰ ক্ষতিসাধন হোৱা দেখিবলৈ পোৱা গৈছে আৰু ইতিমধ্যে বৰ্তমান তান্দেনীয়া চহৰৰ যি সাগৰৰ পাৰৰ লগত জড়িত যিসমূহ কাৰ্যকলাপ আছে সেই কাৰ্যকলাপসমূহ ইতিমধ্যে সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছে